হাই গাইজ, আমাৰ ঘৰটো বৰ্তমান ইমানখিনি পাইছেগৈ আৰু। এয়া মচলা বনাইছে, এয়া মিস্ত্ৰীয়ে ওপৰত কাম কৰি আছে। এয়া দেখিছে, ইমানকণ হৈছে আৰু। হয়তো মাঘৰ মানলৈ সম্ভৱ একেবাৰে হৈ উঠিব চাগে। হাই গাইজ, আজি আমাৰ চাহ পিছোঁ দেই। আগবেলা এই গাখীৰে খালোঁ, এইবেলা লাল চাহ। আমাৰ গৈজনী ছাইডৰ দোকানখনতহে থওঁ, আন্ধা লিটাৰ গাখীৰ আগবেলালৈ হয়। যেতিয়া গোহালি বনাম তেতিয়া গৰুজনী ঘৰলৈ চপাই আনিম। এতিয়া দোকানতে ৰাখি থৈছোঁ গৰুজনী। এয়া চাহ খাম খাম বুলিকে বহি আছে আৰু, খাবলৈ লৈছে। যেতিয়া ঘৰ বনাম তেতিয়াহে চপাই আনিম গৰু। ভদিয়া কিবা দোকানত হাঁহিছ।